মেঘালয় আৰু নাগালেণ্ডৰ ভোট যুদ্ধৰ খবৰ আমি পুৱাৰে পৰা আপোনালোকক জনাই আছো। আজি পুৱা 7 বজাৰ পৰা ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু ভোট কেন্দ্ৰত বহু লোকৰ ভিৰ দেখা পোৱা গৈছে। দুয়োখন ৰাজ্যতে দুয়োখন ৰাজ্যৰ 59টাকৈ সমষ্টিত অনুষ্ঠিত হৈছে ভোট গ্ৰহণ। স্পৰ্শকাতৰ অঞ্চলত কটকটীয়া নিৰাপত্তাৰ মাজেৰে আৰম্ভ হৈছে ভোট গ্ৰহণ প্ৰক্ৰিয়া। আনহাতে কেইবাটাও দুৰ্গম অঞ্চলতো অনুষ্ঠিত হৈছে ভোটগ্ৰহণ। পুৱাৰে পৰা ভোট কেন্দ্ৰত দেখা গৈছে ভোটাৰৰ শাৰী। আনহাতে নাগালেণ্ডৰ দুই এঠাইৰ হিংসাত্মক ঘটনা সংঘটিত হোৱাৰো খবৰ আহিছে। পোনপটীয়া সম্প্ৰচাৰটো যাম। আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা বৰ্তমান নাগালেণ্ডত আছে, লগতে মেঘালয়ত আছে আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা, আৰু নিউজ ৰুমৰ পৰাও আমাৰ বিশেষ সম্প্ৰচাৰ থাকিব। কিছু সময়ৰ পাছতে সেই সম্প্ৰচাৰৰ মাজলৈ যাম। সম্প্ৰচাৰৰ মাজলৈ গৈছো, নিউজ ৰুমলৈ পাপৰি আছে আমাৰ সৈতে লাইভত। পাপৰি প্ৰাঞ্জল, আমি আহিছোঁ, আমি যিহেতু কথা আমাৰ আধৰুৱা হৈ ৰৈছিল গতিকে আমি এই কথাখিনি পাতি যাম, আৰু লগতে আমি যিহেতু লাইভত আমাৰ সৈতে সংযুক্ত হ'ব জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা তথা ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থ আমাৰ সৈতে সংযুক্ত হ'ব, গতিকে আমি তেওঁলোকৰ ওচৰলৈ যাম। এই মুহূৰ্তৰ সকলোখিনি আপডেট আমি তেওঁলোকৰ পৰা জানিম। গণতন্ত্ৰৰ বাবে এটা শুভ লক্ষণ, ভোটাধিকাৰ সাব্যস্ত কৰিবৰ বাবে মেঘালয়ত পুৱাৰে পৰা দলে বলে লোক আহিছে, গতিকে এইটো এটা ভাল লক্ষণ। আৰু তাৰোপৰি যিবোৰ কেন্দ্ৰ আমাক পাৰ্থই দেখুৱাই গৈছে, ৰোপৱেৰ দ্বাৰা যাব লগা হোৱা বা ট্ৰেকিং কৰি অতি দুৰ্গম অঞ্চল, আৰু তাত ক'ৰবাত এনেকুৱা এটা কেন্দ্ৰ আছে য'ত 35জন মাত্ৰ ভোটাৰ আছে, তাৰ বাবেও তেওঁলোকক সেইখিনি অধিকাৰ দিবৰ বাবে গৈছে। গতিকে এইটো এটা ভাল কথা। ভাল লাইকিনচিউ যদি লাইকিনচিউ গাঁও যাব লাগে তেতিয়াহ'লে আপুনি আহোঁতে যাওঁতে প্ৰায় 4,000-8,000-9,000 খটখটি নাগালেণ্ডৰ যদি আমি সেইটো চাওঁ, নাগালেণ্ডত চাব, নাগালেণ্ডত পুৱা 10 বজালৈকে যিটো ভোটাৰ মানে ভোটদানৰ হাৰ, যোনে ভোটত আপোনাৰ প্ৰায় 9.9%, ওখাত মাত্ৰ 11%, আৰু লগতে লংলেঙত 11%, আৰু ডিমাপুৰত 14%। পাহাৰী অঞ্চলত আপোনাৰ ভোটাৰ মানে ভোটদানটো কিন্তু ৰাতিপুৱা ভাগত খুব সৰহকৈ হয়। এতিয়া ওখাত আমি দেখিছোঁ যে এটা বিক্ষিপ্ত ঘটনা হৈছে, ওখাত ভোটদানৰ শতাংশ কম। যোনে ভোটত আমি দেখিছোঁ অকণমান কেইটামান বিক্ষিপ্ত ঘটনা হৈছিলে ভিতৰুৱা অঞ্চল, তাত প্ৰায় 9.9% হৈছে। আপুনি যদি ওখা আৰু তাৰপিছত আপুনি যদি মনত চায়, মনতো প্ৰায় 20%, মনত মন কৰিব যে সেই এম্বুচটো হৈছিলে য'ত বহুকেইজন নগা লোক কনিয়াক লোকৰ প্ৰাণ গৈছিলে। চ' এইবাৰ কিন্তু মই নাগালেণ্ডত যি দেখিছোঁ যে এটা প্ৰক্সি ভোটাৰো হৈছে, প্ৰক্সি ভোটাৰো হৈছে, হয়। আগতে কাৰ্বি আংলঙত খুব হয় প্ৰক্সি ভোটাৰ, কোনোবা নাথাকিলে কোনোবা সোমাই যায়, তেতিয়াহ'লে যোৱাবাৰৰ যিটো আমি দেখিছিলো ভোটাৰ টাৰ্ণ আউট, এইবাৰ কিন্তু ভোটাৰ টাৰ্ণ আউট কম হ'ব পাৰে। যদি কম হয় তেতিয়াহ'লে NDPP আৰু BJP চৰকাৰৰ বাবে বৰ শুভ লক্ষণ নহয়, কাৰণ মন কৰিব 2018 NPP বিজু আছে আমাৰ সৈতে, এবাৰ আপডেটখিনি লৈ লওঁ বিজুৰ পৰা। জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেগা নাগালেণ্ডৰ পৰা যিহেতু আমাৰ সৈতে আছে, বিজু আপোনাৰ ওচৰলৈ আহিছো এই মুহূৰ্তলৈকে, আপুনি আমাক যিখিনি খবৰ দি আছে, যিকেইটা বিক্ষিপ্ত ঘটনা, প্ৰক্সি ভোট, এতিয়ালৈকে কিমান ভোটদান হ'ল, এই গোটেইখিনি সামৰি আমি আপোনাৰ পৰা জানিম বিজু। হয় পাপৰি, দুই এটা সৰু সুৰা ঘটনা সংঘটিত হৈছে। এগৰাকী প্ৰক্সি ভোটাৰ আটক হৈছে ইতিমধ্যে, আৰু ভাণ্ডাৰীৰ ফালে এটা ঘটনা সংঘটিত হ'ল, আৰক্ষীয়ে গুলীচালনা কৰিবলগীয়া হৈছে, শূন্যলৈ গুলীচালনা কৰি পৰিস্থিতি নিয়ন্ত্ৰণ কৰিছে। তাৰ বাদে তেনেধৰণৰ কোনো ঘটনা সংঘটিত হোৱা নাই। মই মুখ্যমন্ত্ৰী নেফিউ ৰিঅ'ৰ সমষ্টিত এই মুহূৰ্তত উপস্থিত আছোঁ, আৰু কিছু মুহূৰ্তৰ পাছত মুখ্যমন্ত্ৰী ডক্টৰ নেফিউ ৰিঅ' আহি ইয়াত ভোটদান কৰিব, তেওঁৰ পৰিয়ালবৰ্গ আহি ইতিমধ্যে উপস্থিত হৈছে। আৰু এই মুহূৰ্তলৈকে এটা কথা এই মুহূৰ্তত ক'ব বিচাৰিম যে নাগালেণ্ড হিলছ এৰিয়া, আৰু ইয়াতে নেটৱৰ্ক কোৰ নেটৱৰ্কৰ বাবে কিমান শতাংশ ভোট আপডেট হৈছে সেইটোলৈ ঘণ্টাই ঘণ্টাই আপডেট দিয়াটো অলপ সমস্যাৰ সৃষ্টি হৈছে। কিন্তু 9 বজালৈকে এতিয়ালৈকে ইলেকশ্যন কমিশ্যনৰ ফালৰ পৰা সদৰি কৰা মতে 17.60% ভোট সাব্যস্ত হৈছে। মই সমষ্টিকেইটা সমষ্টি ৱাইজ ক'ব বিচাৰিছোঁ, আবৈ সমষ্টিত 24%, আঘান্ত সমষ্টিত 30%, আলংটাকিত 24.25%, আয়ংটাপাঙত 16.69, আলেংডেনত 19.25, আৰাংকাংত 22.0, এনেকৈ টোটেল 17.60
শতাংশ ভোটাধিকাৰ সাব্যস্ত এই মুহূৰ্তলৈকে হৈছে আৰু দেখা গৈছে যে ৱেডাৰ আজি ভাল বতৰ ভাল আৰু পৰিৱেশ ভাল আৰু সকলো ৰাইজ মানে এক প্ৰকাৰ ভোটৰ পৰা যদি আমি কওঁ যে শান্তিপূৰ্ণ পৰিৱেশৰ মাজতে বৰ্তমান চলি আছে ভোটদান নাগালেণ্ডত দুটাকৈ ঘটনাৰ কথা আমি ইতিমধ্যে ক'লো নীলয় ভট্টাচাৰ্য আমাৰ সৈতে আছে বিজু তেওঁ আপোনাক পোনপটীয়াকৈ কিবা সুধিব বিজু এনেই মানে নাগালেণ্ডত যদি মানে ভোটদান চাওঁ তেতিয়াহ'লে যিহেতু পাহাৰী ৰাজ্যৰ ৰাইজসকল খুব সোনকালেই উঠে ৰাতিপুৱা প্ৰায় চাৰে চাৰিটা পাঁচটা বজাৰ পৰা ভোট কেন্দ্ৰৰ বাহিৰত লাইন থাকে চ' এতিয়ালৈকে প্ৰায় দহ বাজিছে আমি দেখিছোঁ প্ৰায় ওঠৰ ঊনৈছ শতাংশ ভোট হৈছে অলপ কম অনুভৱ হোৱা নাইনে যিহেতু ছেকেণ্ড হাফ ভোটিং তাত কম হয় নাগালেণ্ডত হয় বাৰ বজাৰ আগলৈকে আচলতে ভোটাধিকাৰ সাব্যস্ত মোটামুটি 70% মানে হৈ যায় কিন্তু দেখা গৈছে যে আচল ভোট আজি পুৱাৰ ভাগৰ পৰা যিটো পৰিৱেশ আৰু পৰিস্থিতি নাগালেণ্ডত দেখা গৈছে ৱেডাৰ খুব ভাল আৰু পুৱা প্ৰায় চাৰে পাঁচ বজাৰ পৰা আহি ইয়াত ভোটাধিকাৰ সাব্যস্ত কৰাৰ বাবে পাহাৰৰ পৰা নামি আহি সংশ্লিষ্ট ভোট কেন্দ্ৰসমূহত উপস্থিত হৈছে ৰাইজ কিন্তু দেখা গৈছে যে ওপৰ ৱেডাৰ নেটৱৰ্ক সমস্যাৰ বাবে আচলতে কিমান শতাংশ ভোটাধিকাৰ সাব্যস্ত হৈছে সেইটো ইলেকশ্যন কমিশ্যনে পোৱাত অসুবিধাৰ সৃষ্টি হৈছে আৰু যিখিনি তথ্য আহিছে ভোটকেন্দ্ৰসমূহৰ পৰা চিফ ইলেকশ্যন অফিচলৈকে সেইসমূহ সতিয়ান লৈ তন্নতন্নকৈ কৰি আপডেট কৰাৰ ক্ষেত্ৰত সমস্যাৰ সৃষ্টি হৈছে বুলি পেলাই চিফ ইলেকশ্যন কমিশ্যনৰ তৰফৰ পৰা আমাৰ তথ্য আহিছে বিজু যদি ভোটদান যদি কম হয় ভোটদান যদি কম হয় বিজু কেনেবাকে এন পি এফৰ ফেভাৰত থাকিব পাৰে নেকি এন পি এফে যোৱাবাৰ কিন্তু ভালে সংখ্যক ভোট পাইছিলে মানে আসন পাইছিলে কথাটো আণ্ডাৰ কাৰেণ্ট কেনেধৰণৰ আছে সেইটো প্ৰত্যক্ষভাৱে ক'ব পৰা অৱস্থাত নাই কিন্তু তেওঁলোকে অলপ কিছু ভিতৰে ভিতৰে চেষ্টা অব্যাহত ৰাখিছে কিন্তু যিটো দেখা গৈছে বাহিৰত সেই হিচাপত দেখা গৈছে যে ইয়াত শাসকীয় পক্ষৰ ফাললৈ বিশেষ প্ৰচাৰ চলোৱা দেখা গ'ল আৰু এতিয়া যিসমূহ ভোটাৰে ভোটাধিকাৰ সাব্যস্ত ইতিমধ্যে কৰিলে তাৰ তথ্য কিন্তু এতিয়ালৈকে আপডেট হোৱা নাই আৰু এইটো ক'ব নোৱাৰি আপোনাৰ কথাখিনি এক প্ৰকাৰ আমি বুজি পাইছোঁ যে তাত যিহেতু আপডেট হোৱা নাই নেটৱৰ্কৰ ইছ্যু হৈ আছে যাৰ কাৰণে খুব এটা স্পষ্ট ৰূপত এতিয়াই কৈ দিব পৰা নাযাব কিন্তু আমি কথা পাতি যাম যিহেতু আমাৰ সৈতে লাইভত সংযুক্ত হ'ব কিছু সময় পিছতে পাৰ্থ গতিকে আমি মেঘালয় প্ৰেক্ষাপটৰ কথাও পাতিম আলোচনাও কৰিম কিন্তু এইখিনিতে লৈছোঁ চমু বাণিজ্যিক বিৰতি।